নমস্কাৰ। PDF ফাইল এটা আপুনি কিদৰে ৰিচাইজ কৰিব বা MB পৰা KB লৈ বা KB পৰা MB লৈ কিদৰে ট্ৰান্সফাৰ কৰিব এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা গুগল ব্ৰাউজাৰ এনেদৰে অন কৰিব আৰু তাত সাৰ্চ বাৰত গৈ এইদৰে টাইপ কৰিব PDF ৰিচাইজাৰ। PDF ৰিচাইজ আপুনি তাত টাইপ কৰাৰ পাছত আপোনাৰ মই কাৰ্চিনটো য'ত দেখাইছোঁ PDF ৰিচাইজ তাতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ পেজটো এইদৰে দেখা দিব। আপুনি PDF ৰিচাইজত মই সৰু কেনে কাৰ্চিনটো য'ত দেখাইছোঁ তাতে ক্লিক কৰিব আৰু চইচ ফাইলত আপুনি কোনটো PDF আপুনি সৰু কৰিব খুজিছে বা MB ডাঙৰ কৰিব খুজিছে তাক আপুনি সিলেক্ট কৰি ল'ব। ইয়াত আপুনি চইচ ফাইলত ক্লিক কৰিব। চইচ ফাইলত ক্লিক কৰাৰ পাছত আপোনাৰ পেজটো এইদৰে দেখা দিব। আপুনি ফাইল ফল্ডাৰত গৈ আপোনাৰ নিজৰ ফাইলটো মানে নিজৰ PDFটো চইচ কৰিব। ইয়াতে মোক ধৰক মোৰ PDFটো আছে লাইচেন্সৰ PDFটো মই তাত সৰু বা ডাঙৰ কৰি আপোনালোকক এক্সাম্পল এটা দেখাবলৈ চেষ্টা কৰিছোঁ। এইদৰে আপোনাৰ মই লাইচেন্সটোত আপোনাৰ ক্লিক কৰাৰ পাছত মই সৰু কেনে কাৰ্চিনটোতে আপোনাৰ লাইচেন্স PDF বুলি আহি গৈছে। তাৰপিছত আপুনি আপলোড কৰিব। আপলোড কৰাৰ পাছত আৰু এটা নতুন পেজ এইদৰে দেখা দিব। চাওক আপুনি মোৰ ভাগৰ PDFটো আহি গ'ল আৰু PDFটোৰ চাইজ হৈছে 159.34 KB। এই PDF ফাইলটো মই আপোনাক ৰিচাৰ্জ কৰি পিনি এক্সাম্পল হিচাপত দেখাবলৈ চেষ্টা কৰিছোঁ। মই এতিয়া এই ফাইলটো ধৰক মিডিয়াম PDF ফাইল এটা বনাইছোঁ। PDF ফাইলটো মই মিডিয়ামত ক্লিক কৰিছোঁ আৰু ইয়াতে পেপাৰ চাইজ মই সিলেক্ট কৰি লওঁ। পেপাৰ চাইজত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পাছত এইদৰে দেখা দিছে। মই A4 চাইজটো ইয়াৰ পেপাৰ চাইজ মই A4 চাইজত লৈছোঁ বা A4 চাইজত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পাছত এইদৰে আপুনি তাত ক্লিক কৰিব। ক্লিক কৰাৰ পাছতেই আপোনাৰ আৰু এটা নতুন পেজ আপোনাৰ মোবাইল স্ক্ৰীনত দেখিবলৈ পাব। এইদৰে দেখিবলৈ পাব। এইটো চাওক আপুনি 159.34 চাইজৰ ফাইলটো আপোনাৰ 133 পইণ্ট কিবা এটাত আপোনাৰ ফাইলটো সৰু হৈ আহিছে। 150 মানে 60 পৰাই ধৰক 130 লৈ আপোনাৰ সৰু হৈ আহিছে। ইয়াতকৈও আপুনি সৰু কৰিবলৈ বিচাৰিলে আপুনি ল' পেজত বা ল' PDFত আপুনি ক্লিক কৰিব। ক্লিক কৰি পিনি চেম প্ৰচেছত আপুনি আপোনাৰ ফাইলটো সৰু কৰি ল'ব পাৰিব। মই এতিয়া আপোনাক 160 যিটো ফাইল আছিলে সেই ফাইলটো মই আপোনাক ল' PDFত মই ক্লিক কৰি দেখাইছোঁ। আপুনি চাওক যিটো ফাইল আপোনাৰ 160 KB আছিলে সেইটো 25 KB হৈ সৰু হৈ আহিলে। আৰু এই PDFটো আপুনি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পাছত আপোনাৰ ডাউনলোডত ক্লিক কৰিব। ডাউনলোডত ক্লিক কৰাৰ পাছতে আপোনাৰ যিটো আপোনাৰ এপছ আছে ধৰক আপোনাৰ PDF ৰিডাৰ, PDF ভিউৱাৰ্ছ তেনেকৈ ধৰণে যিটো এপছ আছে সেই এপছতে আপুনি ক্লিক কৰি চাব। এইদৰে দেখা দিব। আজি ভিডিঅ'টো ইমানে আছিল। বন্ধুসকল, যদিহে মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে বা আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব। যদিহে মোৰ এই চেনেলটো আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা অল বেল আইকনটো দবাই দিব যাতে মোৰ এই ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে পাই যায়। ধন্যবাদ।